হেল্ল' এভৰিৱান গুড মৰ্ণিং পুনৰ এটি ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু যোৱাকালিৰ ভিডিঅ'টোতো আপোনালোকে গম পালে মেহেন্দি বুলি এটা ভিডিঅ' বনাই দিলোঁ আৰু আজি হ'ল জোৰণ ডে তো গোটেইখিনি আপোনালোকক দেখুৱাই থাকিম যিমানখিনি পাৰোঁ ভিডিঅ' কৰিবলৈ ট্ৰাই কৰিম কিমানখিনি পাৰোঁ নাজানো আৰু যিখিনি মই নিজে গৈ কৰিব নোৱাৰোঁ কেমেৰাটো দি দিম বাৰু বেলেগক কৰিবলৈ তো দেখুৱাই থাকিম ভিডিঅ'টো চাই থাকিব শেষলৈকে আৰু এতিয়া ধুনীয়াকৈ গা পা ধুই মই ৰেডি হৈ বহি আছোঁ কাৰণ মেহেন্দি মেকআপ আৰ্টিষ্ট এজনী মাতিছোঁ তাই আহিব অলপ পিছত তাইৰ কাৰণে ৱেইট কৰি আছোঁ তাৰপিছত আৰু ৰেডি হ'ম আৰু এতিয়া মেকআপ ষ্টাৰ্ট কৰিম সিহঁত দুজনী আহি পালে এইমাত্ৰ তাৰপিছত দেখুৱাই থাকিম চাই থাকিব আৰু এয়া মেকআপ চেকআপ কৰি হৈ গ'ল মাত্ৰ হেয়াৰ ষ্টাইলটো কৰি আছে ইয়াতে কেনেকুৱা লাগিছে জনাব আপোনালোকে আৰু ফুল লুকটো দি আছোঁ শেষত এয়া তোমাৰ নামটো কৈ দিয়াচোন মোৰ নাম অনামিকা ডেকা তাই ধুনীয়া মেকআপ কৰিছে আপোনালোকক লাগিলে মানে কণ্টেক্ট কৰিব পাৰে আৰু মই নাম্বাৰটো দি দিম ডেছক্ৰিপশ্যনত দিব পাৰিম ন নাম্বাৰ অঁ লাগিলে দি দিম আৰু এজনী আহি পালে ইয়া এজনীকতো দেখিয়ে থাকে মোৰ পুৰণা এই জাষ্ট আহি পালে বায়েকৰ বিয়া জোৰণ আজি ইমান দেৰিকৈ আহিছোতো টাইমত জোৰোণৰ আগত গা বেয়া তথাপিতো আহিছোঁ ভাল পোৱা নাই পাই যাম পাই যাবি আজি আজি এনজয় কৰ কালি বিয়ালৈকে পাই যাবি তো জনাব কেনেকুৱা লাগিছে হয়নে তাইক লাষ্টত দিম আৰু থেংক ইউটো গোটেই কমপ্লিট ফুল লুকটো হোৱাৰ পিছত মোৰ মাতটোকে ভাঙা নিচিনাই হৈ গ'ল ভয় লাগিছে অলপমান নাৰ্ভাছ ফিল কৰি আছোঁ আৰু কইনা সাজি পুৰা ৰাস্তাই খোজকাঢ়ি আছোঁ মানে পেণ্ডেলটোতো অলপ দূৰত ন আহিছোঁ এতিয়া পেণ্ডেলৰ ভিতৰত জোৰণ আহি পোৱা নাই আৰু অলপ পিছত পাব আৰু বেছি টাইম নাই তো মই আগতীয়াকৈ আহিলোঁ কেমেৰামেন ৰৈ আছে মানে ফটোগ্ৰাফাৰ ফটোশ্বুটৰ কাৰণে তো দেখুৱাই থাকিম আৰু চাই থাকিব সেইফালে মাহী আৰু এতিয়া মানে কি মই ৱেইট কৰি আছোঁ জোৰণ আহি পোৱা নাই ইয়াতে পেণ্ডেলৰ ওচৰতে এটা ধুনীয়াকৈ সৰু ৰুম কৰি দিছে এনেকুৱা ইয়াতে বহি আছোঁ আহি পাব আৰু অলপ পিছত তাৰপিছত আৰু মোৰ কেমেৰাটো বেলেগৰ হাতত থাকিব দেখুৱাই থাকিম জোৰণ পিন্ধোৱা মুমেণ্টছখিনি আপোনালোকক দেখুৱাৰ লগতে মই সাঁচি ৰাখিবও পাৰিম ইউটিউবত তো সেইকাৰণে আপোনালোকে চাই থাকিব তো চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে দেখুৱাই থাকিম প্ৰতিটো মুমেণ্টছ আৰু এয়া ফাইনেলি জোৰণ আহি পাই গ'ল अपन बुरी तरीके से फंस गया रे बाबा মধুনগনৰ মধুক্ষণ মধুনগনৰ মধুক্ষণ
নিজকে তোমার তুমি এই জীবন তোমারে উশাহত সিঁচিলো মোৰে জীৱন তোমাৰে কপালত থাপিলো ৰঙা ফাগুন মধু লগনৰ মধুক্ষণ মধু লগনৰ মধুক্ষণ তোমাৰে মৰমক বুকুতে সামৰি ৰাখিমে উৰে জীৱন তোমাৰে সপোনক দুহাতে সাৱতি ৰাখিমে উৰে জীৱন হাতে হাতে ধৰি আমি দুয়ো আগুৱাম সুখে দুখে মিলি দুয়োকে ধিয়া এটি এটি পল হাঁহি হাঁহি উজ্বলাম হেঁপাহৰে পূজা আমি প্ৰেমেৰে সজাম তোমাৰে উশাহত সিঁচিলো মোৰে জীৱন তোমাৰে কপালত থাপিলো ৰঙা ফাগুন মধু লগনৰ মধুক্ষণ মধু লগনৰ মধুক্ষণ উগুল থুগুল মন আজি তোমাতে মগন সপিলো নিজকে তোমার তুমি এই জীবন তোমাৰে উশাহত সিঁচিলো মোৰে জীৱন তোমাৰে কপালত থাপিলো ৰঙা ফাগুন মধু লগনৰ মধুক্ষণ উগুল থুগুল মন আজি তোমাতে মগন সপিলো নিজকে তোমার তুমি এই জীবন তোমাৰে উশাহত সিঁচিলো মোৰে জীৱন মধু লগনৰ মধুক্ষণ মধু লগনৰ মধুক্ষণ উগুল থুগুল মন আজি তোমাতে মগন সপিলো নিজকে তোমার তুমি এই জীবন তোমাৰে
মধু লগনৰ মধুক্ষণ মধু লগনৰ মধুক্ষণ তোমাৰে মৰমক বুকুতে সামৰি ৰাখিমে উৰে জীৱন তোমাৰে সপোনক দুহাতে সাৱতি ৰাখিমে উৰে জীৱন হাতে হাতে ধৰি আমি দুয়ো আগুৱাম সুখে দুখে মিলি দুয়োকে ধিয়াম এটি এটি পল হাঁহি হাঁহি উজ্বলাম হেঁপাহৰে পূজা আমি প্ৰেমেৰে সজাম তোমাৰে উশাহত সিঁচিলো মোৰে জীৱন তোমাৰে কপালত থাপিলো ৰঙা ফাগুন মধু লগনৰ মধুক্ষণ মধু লগনৰ মধুক্ষণ উগুল থুগুল মন আজি তোমাতে মগন সপিলো নিজকে তোমার তুমি এই জীবন তোমাৰে উশাহত সিঁচিলো মোৰে জীৱন তোমাৰে কপালত থাপিলো ৰঙা ফাগুন মধু লগনৰ মধুক্ষণ উগুল থুগুল মন আজি তোমাতে মগন সপিলো নিজকে তোমার তুমি এই জীবন তোমাৰে উশাহত সিঁচিলো মোৰে জীৱন মধুক্ষণ মধু লগনৰ মধুক্ষণ উগুল থুগুল মন আজি তোমাতে মগন সপিলো নিজকে তোমার তুমি এই জীবন তোমাৰে উশাহত সিঁচিলো মোৰে জীৱন তোমাৰে কপালত থাপিলো ৰঙা ফাগুন
বুকুতে সামৰি রাখিমে উরে জীবন তোমারে সপোনক দুহাতে সাবতি ৰাখিমে উৰে জীৱন হাতে হাতে ধৰি আমি দুয়ো আগুৱাই সুখে দুখে মিলি দুয়োকে ধিয়া এটি এটি পল হাঁহি হাঁহি উজলা হেঁপাহৰে পূজা আমি প্ৰেমেৰে সজা তোমারে উৎসাহত সিঁচিলো মোৰে জীৱন তোমাৰে কপালত ভাবিলো ৰঙা ফাগুন মধুৰ গানৰ মধুক্ষণ মধুৰ গানৰ মধুক্ষণ উগুল থুগুল মন আজি তোমাতে মগন সপিলো নিজকে তোমাক তুমি এই জীৱন তোমাৰ আৰু এতিয়া জোৰণ পিন্ধোৱা হৈ গৈছে আৰু চাগে অলপমান বেলেগ হৈ গ'ল জোৰণ পিন্ধোৱাৰ পিছত আৰু এতিয়া মোৰ ওচৰত আৰু আছে এইজনী পিংকি হেল্ল' মোৰ বেষ্ট ফ্ৰেণ্ড তাই আহি গৈছে ৰাতিপুৱাই আৰু তাই আহি পোৱাৰ পিছত মানে অলপমান সাহস পাইছোঁ মই জানানে বহুত বেছি নাৰ্ভাছ ফিল কৰি আছিলোঁ ওলাই যোৱাৰ আগত তাই বহুত বেছি সাহস দিছে মোক এতিয়া অলপমান কমিছে বাৰু আৰু এতিয়া মানে ভোকো লাগিছে পানী খাই আছোঁ অকল তাৰপিছত আৰু দেখুৱাম যিমানখিনি পাৰোঁ আজিৰ দিনটো চাই থাকিব আৰু এতিয়া পূৰা ফটো উঠাত ব্যস্ত হৈ আছিলোঁ এইফালে মোৰ মানে ছেকেণ্ড মা আৰু শাহু মা ছেকেণ্ড মায়েতো আৰু এইফালে ডাঙৰ বা আৰু এইফালে মাহী হয় এইফালে এইটো ইউটিউবত যাব এইফালে মোৰ সৰু বা তাই বেছি ওলাবই পৰা নাছিলে আৰু মোৰ মা দেখুৱাই দিওঁ এইফালে মোৰ মা পূৰা ব্যস্ত হৈ আছে আজি আৰু এইফালে দেখুৱাই আছোঁ পূৰা ভালকৈ উঠাই নাই এইটো খুৰী হয় মোৰ নিজৰ খুৰী আৰু এইটো খুৰা আৰু এইটো এটা খুৰী চব দেখুৱাই আছোঁ ক'ত আৰু এতিয়া মানে ভাত খাব আহিছোঁ বহুত বেছি ভোক লাগিছে এইফালে মাৰ ওচৰত বহিছোঁ আৰু এইফালে পিংকিও বহিছে এইফালে বহুত ঠাই দিয়া বৌক দেখুৱাই নাই সেয়া তাই পূৰা একদম সাজি কাচি ওলাইছে এতিয়া জোৰণ গুচি গ'ল ভাতটো খাই পেলাই সিহঁতক মানে পঠিয়াই পেলাই আহিলোঁ ঘৰলৈকে আহিলোঁ এতিয়া আৰু ড্ৰেছ চেঞ্জ কৰিম বাপৰে একদম এইসোপা পিন্ধি পেলাই একদম পূৰা কিবা লাগি গৈছে আৰু এতিয়া চেঞ্জ কৰিম তাৰপিছতে অলপমান ফ্ৰী হ'ব পাৰিম আৰু এতিয়া মানে মই পূৰা অকণমান ৰেষ্ট ল'লোঁ ঘৰত লৈ কিনে আকৌ পেণ্ডেলত আহিছোঁ মানে অলপ চাব আহিছোঁ ফুলৰ মানে অলপমান সজাইছে কালিৰ কাৰণে কইনা বহা এইফালে আৰু গোটেই ৱালতো ফুলৰ এনেকৈ সজাই দিছে পেণ্ডেলটো আৰু অলপ দেখুৱাই আছোঁ এইফালে ধুনীয়া লাগিছে ন এইফালে পিংকি কি ময়ো এনেকৈ আছোঁ পূৰা হাফ পেণ্ট চাফ পেণ্ট মাৰি আহিছোঁ এতিয়া পূৰা মুখখন কলা কলা লাগিছে এয়া আমাৰ ৰিমজিম মোবাইল চাই আছে বহি পেলাই ভাল লাগিছে ডেক'ৰেশ্যনটো অকণমান দেখুৱাই দিলোঁ আৰু আজিয়ে আৰু কালি ভালকৈ দেখুৱাম ন কালি মানে কইনাৰ ৰূপত তাত বহিম কিনো এইডাল ঘূৰি দিছ কেনেকৈ গুণা ফচি গৈছে ভৰিত ক'ত খেলাব দে কোনোবা আৰু এইটো এটা বনাই আছে এইটো চাগে গেটত দিব নেকি এইটো গেটত দিবা ভাল লাগিছে
আৰু আমাৰ এইকেইজনী ইয়াতে বহি আছে ক কিবা অনিস্মিতা এইটো লাইটটো ক কিয় এনে এনে ভিডিঅ'টো দীঘল কৰি আছ কচোন কিবা এটা ভাল লাগিছে নাই সিহঁতৰ মুখৰ মাত নাই